নমস্কাৰ মই মজিতৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল প্ৰথম খবৰটি হৈছে কৰোনাৰ বৰ্ধিত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি স্থগিত উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা। কোভিডৰ প্ৰতিকূল পৰিস্থিতিৰ বাবে স্থগিত ৰখা হৈছে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা। পৰিস্থিতি সুস্থিৰ হ'লে পুনৰ ঘোষণা হ'ব পৰীক্ষাৰ নতুন দিন। উল্লেখযোগ্য যে অহা 4 মে'ৰ পৰা হোৱাৰ কথা আছিল পৰীক্ষা। যোৱাবাৰ প্ৰথম বৰ্ষৰ পৰীক্ষা হোৱা নাছিল, কিন্তু এইবাৰ হ'বনে নাই এই বিষয়ে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। পৰিস্থিতি উন্নত হ'লে অনুষ্ঠিত হ'ব প্ৰথম বৰ্ষৰ পৰীক্ষা। অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে জনাইছে এই কথা। উল্লেখযোগ্য যে সংসদৰ সভাত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। এতিয়ালৈকে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ বাবে কোনো সিদ্ধান্ত গ্ৰহণ কৰা নাই। পৰিস্থিতি উন্নত হ'লে অনুষ্ঠিত হ'ব পৰীক্ষা। পৰিস্থিতি বেয়া হৈ থাকিলে পিছুৱাৰ সম্ভাৱনা আছে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা। এই সম্পৰ্কে অহা 4-5 মে'ত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব সংসদে। লগতে কোৱা হয় যে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা অনুষ্ঠিত হ'বই, কিন্তু দিন পিছুৱাৰ সম্ভাৱনা আছে। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে বিধানসভা নিৰ্বাচনৰ ভোট গণনাৰ পূৰ্বে কাৰাগাৰৰ পৰা অখিল গগৈয়ে পুনৰ লিখিলে পত্ৰ। মিত্ৰতা কৰাৰ নামত কিদৰে কংগ্ৰেছে প্ৰতাৰণা কৰিলে ৰাইজৰ দলক। পত্ৰৰ জৰিয়তে অখিল গগৈৰ বিস্ফোৰণ। অসম বিধানসভা নিৰ্বাচনৰ ফলাফললৈ মাজত মাত্ৰ 3টা দিন বাকী। ভোট গণনাৰ প্ৰাক মুহূৰ্তত কাৰাগাৰৰ পৰা অখিল গগৈয়ে লিখিলে এখন বিশেষ পত্ৰ। পত্ৰৰ জৰিয়তে নিৰ্বাচন অনুষ্ঠিত হোৱাৰ পূৰ্বে কংগ্ৰেছে ৰাইজৰ দলক কিদৰে প্ৰতাৰণা কৰিলে সেই দিশটোক স্পষ্টকৈ দাঙি ধৰিলে অখিল গগৈয়ে। বুধবাৰে সংবাদমেল সম্বোধন কৰি ৰাইজৰ দলে ৰাজহুৱা কৰিলে অখিল গগৈৰ পত্ৰ। কি আছে অখিল গগৈৰ পত্ৰত চাওঁ আহক। 2021 নিৰ্বাচনত বিজেপিক পৰাভূত কৰাৰ স্বাৰ্থত কংগ্ৰেছৰ সৈতে মিত্ৰতা কৰাৰ প্ৰস্তাৱ দিছিল ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে। মিত্ৰতাৰ প্ৰস্তাৱ আছিল কৌশলগত। 25 জানুৱাৰীত অখিল গগৈক সাক্ষাৎ কৰিছিল কংগ্ৰেছৰ সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে। আৰু সাক্ষাৎকাৰতে বৰদলৈক ঐক্যবদ্ধভাৱে নিৰ্বাচনত যুঁজ দিয়াৰ কথা কৈছিল অখিল গগৈয়ে। প্ৰদ্যুৎ বৰদলৈয়ে অখিলৰ পৰা বিচাৰিছিল প্ৰাৰ্থীৰ তালিকা। পিছে আলোচনা সমাপ্ত কৰাৰ পিছতে বৰদলৈয়ে প্ৰদান কৰিছিল বিপৰীত মন্তব্য। অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলক প্ৰদ্যুৎ বৰদলৈ, ৰিপুণ বৰা, সাংসদ অজিত কুমাৰ ভূঞাৰ লগতে বহু দলীয় নেতাই বিজেপিৰ বি টিম আখ্যা দিছিল। আনকি কংগ্ৰেছৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ সৈতে বৈঠকত মিলিত হৈছিল ভাস্কৰ ডি শইকীয়া। কিন্তু ইমানৰ পাছতো অখিলক আনুষ্ঠানিকভাৱে সাক্ষাৎ নকৰিলে জিতেন্দ্ৰ সিঙে। আগষ্ট মাহৰ পৰা বিজেপিক পৰাভূত কৰিবলৈ চেষ্টা চলাইছিল ৰাইজৰ দলে, কিন্তু কংগ্ৰেছৰ প্ৰতাৰণা বিশ্বাসঘাতকতাৰ বাবে সেয়া সম্ভৱ নহ'ল বুলি পত্ৰৰ জৰিয়তে দাবী কৰিছে অখিল গগৈয়ে। ৰাইজৰ দলৰ স্পষ্ট কথা, 2021 বিজেপিৰ চৰকাৰ আহিলে দায়ী হ'ব কংগ্ৰেছ, AIUDF আৰু বাওঁপন্থী দল। কাৰাগাৰৰ পৰা এখন পত্ৰ লিখি অখিল গগৈয়ে ক'লে যে ৰাইজৰ দলৰ অনভিজ্ঞতাৰ সুযোগ ল'লে কংগ্ৰেছে। ইয়াৰ বাবে দায়ী কেইগৰাকীমান কংগ্ৰেছ নেতা। একমাত্ৰ মুখ্যমন্ত্ৰীৰ আসনখনৰ খোৱা কামোৰাৰ বাবে এখন ঐক্যবদ্ধ যুঁজ নহ'ল। অৱশ্যে এতিয়াও 2 মে'লৈ অপেক্ষা কৰিছে দলটোৱে। যি কাৰণতেই নহওক বিজেপিৰ চৰকাৰ হ'ব নালাগে। প্ৰয়োজন হ'লে গণতন্ত্ৰ ৰক্ষাৰ নামত যি কৰিব লাগে ৰাইজৰ দলে কৰিব। ভাস্কৰ ডি শইকীয়াৰ এই মন্তব্য এতিয়া বিশেষ তাৎপৰ্য বহন কৰিছে। বন্ধুসকল তাৰপিছৰ খবৰটিয়ে হৈছে আগন্তুক 5 দিন সাৱধানে থাকক। গুৱাহাটীসহ ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাত, বতাহ, ধুমুহা হোৱাৰ সম্ভাৱনা। বতৰ বিজ্ঞান কেন্দ্ৰই দিলে আগজাননী। ৰুষ্ট প্ৰকৃতি। ভূমিকম্পৰ পিছত এইবাৰ প্ৰবল বৃষ্টিপাতৰ লগতে বতাহ, ধুমুহা হোৱাৰ সম্ভাৱনা। আগন্তুক 5 দিনলৈ ৰাজ্যবাসীক সাৱধান কৰি দিলে বতৰ বিজ্ঞান কেন্দ্ৰই। গুৱাহাটীসহ ৰাজ্যৰ কেইবাখনো জিলাত প্ৰবল বতাহ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। আজিৰ দিনটোত অসম, অৰুণাচল, মেঘালয় আৰু মণিপুৰৰ বিভিন্ন প্ৰান্তত কম বেছি পৰিমাণে বৰষুণ হোৱাৰ সম্ভাৱনা। আনহাতে 29-30 এপ্ৰিল আৰু 1 মে'ত প্ৰচণ্ড বতাহ, ধুমুহা, বৰষুণ হোৱাৰ সম্ভাৱনা। আনকি এইকেইটা দিনত অসম আৰু মেঘালয়ৰ সীমান্তৱৰ্তী অঞ্চলত তীব্ৰ বতাহ বৰষুণ হোৱাৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আনকি 50-ৰ পৰা 60 কিলোমিটাৰ বেগত ধুমুহা হোৱাৰ সম্ভাৱনা আছে। অসমৰ ধুবুৰী জিলা, মানকাছাৰ, কোকৰাঝাৰ, চিৰাং, গোৱালপাৰা, বঙাইগাঁও, বাক্সা, লখিমপুৰ, ধেমাজি, কামৰূপ মেট্ৰ,
দৰং আৰু যোৰহাট জিলাত প্ৰচণ্ড বৰষুণ হোৱাৰ সম্ভাৱনা আছে। আনহাতে শিৱসাগৰ, মাজুলী আৰু নগাঁও জিলাত কিছু কম পৰিমাণে বৰষুণ আৰু বতাহ অহাৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে সমগ্ৰ ভাৰতবৰ্ষতে পুনৰ দ্ৰুতগতিত বৃদ্ধি পাই আছে কৰোনা ভাইৰাছত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। ভাৰতত বিগত 24 ঘণ্টাত নতুনকৈ 3 লাখৰ অধিক লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত। দেশত বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈছে 3,60,960 জন লোক। কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে 3,293 জন ৰোগীৰ। বৰ্তমানলৈকে দেশত 1,79,97,267 জন লোক কৰোনাত আক্ৰান্ত হৈছে। বৰ্তমানলৈকে দেশত 2,01,187 জন লোক কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে আৰু 14,78,27,387 জন লোকক প্ৰদান কৰা হৈছে কোভিড ভেকচিন। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে জীৱিত আছে ৰিতুল শইকীয়া। অসমীয়া যুৱক হিচাপে ৰিতুলক মুকলি কৰি দিবলৈ আলফা স্বাধীনক আহ্বান। কিছুদিন পূৰ্বে আলফা স্বাধীনে অপহৰণ কৰিছিল ONGCত কৰ্মৰত 3গৰাকীকৈ কৰ্মচাৰী মোহিনী মোহন গগৈ, অলোকেশ শইকীয়া আৰু ৰিতুল শইকীয়াক। ইতিমধ্যে শনিবাৰে নাগালেণ্ডৰ মন জিলাত অভিযান চলাই নিৰাপত্তাৰক্ষী আলফা স্বাধীনৰ কবলৰ পৰা উদ্ধাৰ কৰিছে মোহিনী মোহন গগৈ আৰু অলোকেশ শইকীয়াক। কিন্তু ইমান দিনৰ পিছতো সন্ধান পোৱা নাই আন এগৰাকী অপহৃত ব্যক্তি ৰিতুল শইকীয়াৰ। ইয়াৰ মাজতে এটা খবৰ আহি পৰিছে যে জীৱিত আছে ৰিতুল শইকীয়া। এই কথা ব্যক্ত কৰিছে অভিযানত নেতৃত্ব দিয়া জ্যেষ্ঠ আৰক্ষী বিষয়া জিপি সিঙে। লগতে তেওঁ জনায় যে আলফাৰ এটা দলে ৰিতুল শইকীয়াক লগত লৈ ঘূৰি ফুৰিছে। মন জিলাৰ বিভিন্ন স্থানৰ ঠাই সলনি কৰি ফুৰিছে দলটো। অসমীয়া যুৱক হিচাপে ৰিতুল শইকীয়াক মুকলি কৰি দিব লাগে বুলি কয় সিঙে। আলফাৰ জিম্মাত থকা ৰিতুল শইকীয়াক মুকলি কৰি দিবলৈ আহ্বান জনায় জ্যেষ্ঠ আৰক্ষী বিষয়াগৰাকীয়ে। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে আলফা স্বাধীনে এক প্ৰেছ বিবৃতি দিছিল, য'ত কোৱা হৈছিল যে আলফা আৰু সামৰিক বাহিনীৰ মাজত চলা সংঘৰ্ষৰ ফলত ONGCৰ 3গৰাকী কৰ্মচাৰীৰ জীৱনৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি নাগালেণ্ডৰ মন জিলাত গয়া ৰাইজৰ তত্ত্বাৱধানত ৰাখি তেওঁলোক নিজৰ গন্তব্যস্থানলৈ অগ্ৰসৰ হৈছে। তাৰ পিছতে আলফা স্বাধীনে অভিযোগ উত্থাপন কৰি কৈছে যে ৰিতুল শইকীয়াৰ হয়তো মৃত্যু হৈছে, নহ'লে সেনা আৰক্ষীয়ে উদ্দেশ্য প্ৰণোদিতভাৱে লুকুৱাই ৰাখিছে। এই প্ৰেছ বিবৃতিৰ পিছতে আজি জ্যেষ্ঠ আৰক্ষী বিষয়া জিপি সিঙে কয় যে ৰিতুল শইকীয়া জীৱিত আছে। এতিয়া প্ৰশ্ন হয়, আলফা স্বাধীনে ভুল বিবৃতি দি জনতাক বিভ্ৰান্ত কৰিব বিচাৰিছে নেকি? ইফালে ৰিতুলৰ মুক্তি বিচাৰি বহুতে প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে অসুখীয়া মাতৃ আৰু পত্নীয়ে ৰিতুলক উভতাই দিয়াৰ কাতৰ আহ্বান জনাইছে আলফা স্বাধীনক। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে ভোটগণনা কেন্দ্ৰত প্ৰৱেশৰ পূৰ্বে প্ৰাৰ্থী আৰু এজেণ্টসকলে দেখুৱাব লাগিব কোভিড নেগেটিভ ৰিপৰ্ট। ভোটগণনাৰ বাবে বিশেষ নিৰ্দেশনা নিৰ্বাচন আয়োগৰ। ভোটগণনা কক্ষত প্ৰৱেশৰ পূৰ্বে প্ৰাৰ্থী আৰু এজেণ্টসকলে কোভিড টেষ্টৰ নেগেটিভ ৰিপৰ্ট দেখুৱাব লাগিব। কোভিড ভেকচিন গ্ৰহণ কৰাৰো প্ৰতিবেদন দেখুৱাব লাগিব প্ৰাৰ্থী আৰু এজেণ্টসকলে। এই সন্দৰ্ভত 28 এপ্ৰিলত নিৰ্বাচন আয়োগে জাৰি কৰে এক নিৰ্দেশনা। ভোটগণনা কক্ষত কোভিড প্ৰটকল মানি চলিব লাগিব সকলোৱে। বন্ধুসকল, তাৰপিছৰ খবৰটিও হৈছে দেশৰ প্ৰধানমন্ত্ৰী কৰোনাৰ ছুপাৰ স্প্ৰেডাৰ। সংক্ৰমণৰ বাবে প্ৰধানমন্ত্ৰী জগৰীয়া। এই মন্তব্য ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ উপসভাপতিৰ। ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ ৰাষ্ট্ৰীয় উপসভাপতি ডাক্তৰ নৱজোৎ সিং দহিয়াই দেশত বৃদ্ধি হোৱা কৰোনাৰ দ্বিতীয় পৰ্যায়ৰ সংক্ৰমণৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক জগৰীয়া কৰাৰ উপৰিও কয় যে প্ৰধানমন্ত্ৰী নিজে এজন ছুপাৰ স্প্ৰেডাৰ। দ্য ট্ৰিবিউনক প্ৰদান কৰা এটা সাক্ষাৎকাৰত ডাক্তৰ নৱজোৎ সিং দহিয়াই কয় যে যেতিয়া চিকিৎসা বিজ্ঞানৰ লগত জড়িত লোকসকলে কোভিডৰ নিয়ম নীতি নিৰ্দেশনা বুজাবলৈ দিনে নিশাই কাম কৰিছিল, সেই সময়তে মহামাৰী সম্বন্ধীয় সকলো নীতি নিৰ্দেশনা ধূলিসাৎ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে বৃহৎ ৰেলী কৰিবলৈ কুণ্ঠাবোধ কৰা নাছিল। চিকিৎসকজনে কয় যে দেশত দেখা দিয়া ইমান এটা বৃহৎ স্বাস্থ্য সংকটৰ সময়তো বৃহৎ ৰেলী, হৰিদ্বাৰৰ কুম্ভৰ দৰে ধাৰ্মিক আয়োজন কৰি এই ভয়ানক মহামাৰীক বাধা দিয়াত মোদী নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰ কিমান গম্ভীৰ আছিল, সেই বিষয়ত প্ৰশ্ন উত্থাপন হৈছে। তেওঁ কয় যে দেশৰ বহু প্ৰান্তত মেডিকেল অক্সিজেনৰ নাটনি হোৱাটোৱে বহু লোকৰ মৃত্যুৰ কাৰণ হ'ল। তেওঁ কয় যে অক্সিজেন প্লেণ্টৰ ক্ষেত্ৰত বহু আবেদন অনুমোদনৰ বাবে বছৰ ধৰি কেন্দ্ৰীয় চৰকাৰৰ ওচৰত পৰি আছে, কিন্তু ইমান এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত মোদী চৰকাৰে কোনো পদক্ষেপ গ্ৰহণ কৰা দেখা নাই। ডাক্তৰ নৱজোৎ সিং দহিয়াই কয় যে বৰ্তমান সময়ত দেশৰ প্ৰতিখন চহৰৰ শ্মশানত একত্ৰিত হোৱা মৃতদেহ আৰু চিকিৎসালয়ৰ বাহিৰত দেখা এম্বুলেন্সৰ দীঘল শাৰীয়ে দেশত দেখা দিয়া মহামাৰীৰ স্পষ্ট প্ৰভাৱ দেখুৱাইছে। উল্লেখযোগ্য যে অমৰ উজলত প্ৰকাশিত এটা বাতৰিত ডাক্তৰ নৱজোৎ সিং দহিয়াই কৰোনাৰ সংক্ৰমণৰ বাবে কেন্দ্ৰীয় চৰকাৰ আৰু চৰকাৰৰ নীতিক জগৰীয়া কৰিছে। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে
কোভিড সংক্ৰমণ ৰোধৰ বাবে দেশৰ 150খন জিলাত হ'ব পাৰে লকডাউন। কোভিড সংক্ৰমণ ৰোধৰ বাবে 150খন জিলাত হ'ব পাৰে লকডাউন। কোভিডৰ আক্ৰান্তৰ হাৰ 15% বৃদ্ধি পালেই হ'ব পাৰে তলাবন্ধ। কোভিড পৰিস্থিতিক লৈ স্বাস্থ্য মন্ত্ৰালয়ৰ বৈঠকত এই চিন্তা চৰ্চা কৰা হৈছে। ইতিমধ্যে দেশৰ 150খন জিলা নিৰীক্ষণত আছে স্বাস্থ্য মন্ত্ৰালয়ৰ। জিলাকেইখনত পজিটিভিটিৰ হাৰ বৃদ্ধি পালেই লকডাউনৰ পৰামৰ্শ দিয়া হৈছে। কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰৰ লগত আলোচনা মৰ্মে ল'ব পাৰে সিদ্ধান্ত। মহাৰাষ্ট্ৰ, উত্তৰ প্ৰদেশ, কেৰালা, ৰাজস্থান, গুজৰাট, ছত্তীশগড়, তামিলনাডু এই ক্ষেত্ৰত আছে শীৰ্ষত। ৰাজ্য চৰকাৰৰ সৈতে আলোচনা কৰিহে কেন্দ্ৰীয় চৰকাৰে ল'ব চূড়ান্ত সিদ্ধান্ত।